নমস্কাৰ মৰমৰ উপনিষত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ সাত নম্বৰ অধ্যায়ৰ দুই নম্বৰ পাঠটি আৰু এই দুই নম্বৰ পাঠটি হল বনভোজলৈ এদিন আৰু এই দুই নম্বৰ পাঠটি আমি কিনো আছে চাওঁচোন আহা প্ৰথমতে কি আছে এটা দফা আছে পঢ়ি চাও আহাচোন এই দফাটোতনো কি আছে আমি আমাৰ পৰিয়ালৰ সদস্যসকলৰ সৈতে খাওঁ পাৰ্বনতো খাওঁ ই আমাৰ মাজত আত্মীয়তা বঢ়ায় কিন্তু প্ৰাকৃতিক পৰিৱেশলৈ গৈ মুকলিমূৰীয়াকৈ সকলোৱে একেলগে খোৱাৰ মজাই বেলেগ বনভোজলৈ এদিন পাঠটোৰ জৰিয়তে তাৰে আনন্দ লওঁ আহা কি কৈছে ইয়াত আমি আমাৰ পৰিয়ালৰ সদস্যসকলৰ লগত একেলগে খাওঁ বিভিন্ন উৎসৱ পাৰ্বনতো খাওঁ নহয়নে কিন্তু প্ৰাকৃতিক পৰিৱেশলৈ গৈ যে আমি খাওঁ কেতিয়াবা একেলগে সেই আনন্দটো কিন্তু বেলেগ আৰু এই পাঠটিত তাৰে এটা আভাস দিছে আৰু কেনেদৰেনো আনন্দ কৰিছে তাকেই দিছে এতিয়া আমি পাঠটি পঢ়ি চাওঁ আহাচোন এই আছোৱা কি কৈছে কাইলৈ বন্ধৰ দিন অম্লানহত বনভোজলৈ যাব বনভোজ বুলিলে তাৰ সদায় ডাঙৰ এখন হাবিৰ কথাহে মনলৈ আহে যিখন হাবিত বিভিন্ন ধৰণৰ উদ্ভিদ আৰু জীৱ জন্তু আছে অৱশেষত বনভোজৰ প্ৰতি থকা তাৰ সেই কৌতুহলটোৰ আজি অন্ত পৰিব কি কৈছে অম্লানহত এদিন কলৈ যাব বুলি কৈছে বনভোজ খাবলৈ যাব আৰু বনভোজলৈ যোৱা বুলি কলে সদায় মনত অমলানৰ কি আহে এখন ডাঙৰ হাবি তাত গছ গছনি থাকিব আৰু জীৱ জন্তু থকা থাকিব বুলি মনলৈ আহে আৰু অৱশেষত তাৰ সেই বনভোজৰ প্ৰতি যিটো ধাৰণা সেই ধাৰণাটো আজি অন্ত পৰিব বুলি ভাবিছে তাৰ পাছত চাওঁ আহাচোন কিনো আছে ঘৰৰ পদূলি মুখত গাড়ীৰ শব্দ হল অমলান দৌৰ মাৰি ঘৰৰ ওলাই আহিল সি শান্তাহঁতক দেখা পাই আনন্দতে চিঞৰিবলৈ ধৰিলে আহি গল আহি গল মা দেউতা খুৰা খুৰী সোনকালে ওলোৱা পেহীহঁত আহি গল এতিয়া কি কৈছে তেনেতে অমলানহতৰ ঘৰৰ পদূলিমুখত গাড়ীয়ে শব্দ কৰিলে মানে গাড়ীয়ে শৰণ দিলে আৰু অমলানে দৌৰ মাৰি কি কৰিলে ফূৰ্তিতে ঘৰৰ বাহিৰলৈ ওলাই আহিল আৰু শান্তাহঁতক দেখা পাই আনন্দতে চিঞৰিবলৈ ধৰিলে যে আহি গল আহি গল মা দেউতা খুৰা খুৰী গাড়ী আহি গল তোমালোকে জল্দি ওলোৱা বুলি চিঞৰিবলৈ ধৰিলে তাৰ পাছত চাওঁ আহি গাড়ীত বাহ বা পাহাৰৰ একা বেকা বাটটোৰে গাড়ীখন আগবাঢ়িল তেনেতে পেহীয়েকে গীতৰ কলি এটি লগাই দিলে সকলোৱে গীতটো গুণগুণাই গৈ থাকিল পেহাকে আনন্দ হাঁহি হাঁহি তেওঁলোকক সঁহাৰি জনালে আৰু যেতিয়া সকলোৱে শান্তাই আনন্দতে কলে যে বা কি মজা আৰু তেওঁলোকে কি কৰিলে তাৰ পাছত একা বেকা পাহাৰৰ একা বেকা বাটেৰে গাড়ীখন আগুৱাই লৈ গল আৰু তেনেতে অম্লানৰ পেহীয়েকে কি কৰিলে এটি গীত গাবলৈ ধৰিলে আৰু সকলোৱে আনন্দ মনে গাড়ীখন চলাই চলাই মিচিকে হাঁহি মাৰি গৈ থাকিল তোমালোকে নহয়নে তোমালোকৰো এনেকুৱা ধৰণৰ হয়নে আনন্দ ফূৰ্তি নিশ্চয় হয় নহয় জানো তাৰ পাছত চাও আহাচোন কিনো আছে এইদৰে তেওঁলোকে বনভোজস্থলী পালেগৈ পোনতে চাহ জলপান খাই ললে তাৰ পাছত তেওঁলোকে উলাহতে নাচি বাগি গীত গাই দিনটো কটালে খোৱা বোৱা কৰাৰ পাছত সকলোৱে ঠাইখন পৰিষ্কাৰ কৰিলে অমলানে পেলনীয়া বস্তুবোৰ এঠাইত গোটাই জ্বলাই দিবলৈ ললে তাৰ পাছতে কি হল এনেদৰে তাহাঁতি কি হ'ল বন্ধুস্থলী পালেগৈ পোনতে তাহাঁতি কি কৰিলে চাহ জলপান খাই ললে আৰু তাৰ পাছত তেওঁলোকে আনন্দতে উলাহতে নাচি বাগি গীত গাই দিনটো পাৰ কৰিলে তাৰপিছতে খোৱা বোৱা যেতিয়া শেষ হল তেতিয়া সকলোৱে ঠাইখন পৰিষ্কাৰ কৰিবলৈ ধৰিলে আৰু অমলানে পেলনীয়া বস্তুবোৰ এঠাইত কি কৰিলে গোটাই জ্বলাই দিবলৈ কলে এইয়া চোৱা এইখন বনভোজৰ ছবি তোমালোকে দেখিছানে বনভোজ খাবলৈ যিকোনো এখন ঠাইলৈ আৰু বহুতো মানুহ যায় নহয়নে আৰু এই ছবিখনতে চোৱাচোন কেনেধৰণেৰে আনন্দ ফূৰ্তি কৰিছে নহয়নে তাৰ পাছত চাও আহাচোন কিনো আছে কিন্তু পেহাকে প্লাষ্টিকৰ পেকেটৰ বাহিৰে বাকী পেলনীয়া বস্তুবোৰহে জ্বলাই দিবলৈ কলে দেউতাকৰ কথাত আপত্তি কৰি শান্তাই কলে দেউতা বাকী পেলনিয়াবোৰ জ্বলাই দিয়াৰ সলনি গছ এজোপাৰ গুৰিত দিলে দেখোন গছজোপাই সাৰ পাব পেহাকে তাইৰ কঠাত হয় ভৰ দি অমলানক তাকেই কৰিবলৈ কলে যেতিয়া অম্লানে পেলনীয়া সামগ্ৰীসমূহ জ্ৱলাই দিবলৈ কৈছিলে তেতিয়া পেহাকে কলে যে প্লাষ্টিকৰ যিসমূহ সামগ্ৰী আছে পেকেট আছে সেইসমূহ জ্বলাব নালাগে বাকী সকলোবোৰ জ্বলাই দিয়া তেতিয়া আকৌ কি কৰিলে শান্তাই কলে যে দেউতা বাকী বস্তুবোৰ জ্বলাই দিয়াতকৈ যদি আমি গছৰ গুৰি দি দিওঁ তেতিয়া দেখোন গছজোপাই সাৰ পাব বুলি কলে আৰু তাৰ পাছত টেহাকে অমলানক তাকেই কৰিবলৈ কলে তাৰ পাছত চাওঁ আহাচোন কিনো আছে তাৰ পাছত তেওঁলোক ঘৰলৈ উভতি যাবলৈ সাজু হল সকলোৱে গাড়ীখনত উঠিবলৈ আগবাঢ়িল কিন্তু পেহাকে চাবি পাত বিচাৰি নাপাই বিমূৰত পৰিল অমলানহতে চাবি পাত বিচাৰি চলাত পৰিলে আটাই ভীষণ চিন্তাত পৰিল কি হব এতিয়া আমি কেনেকৈ ঘৰলৈ যাম ৰাতি জীৱ জন্তু ওলালে কি হব বাৰু অমলান আৰু শান্তাই ভাবিলে যেতিয়া সকলোৰে কি হ'ল বনভোস্থলীত খাই বৈ পেলনীয়া সামগ্ৰীসমূহ গছৰ গুৰিত পেলাই শেষ হ'ল তাৰপাছত ঘৰলৈ উভতি যাবৰ সময়তে অমলানৰ পেহাকে চাবি পাত বিচাৰি পোৱা নাই আৰু সকলোৱে বিচাৰিবলৈ ধৰিলে তেতিয়া অমলান আৰু শান্তাই ভাবিছে যেতিয়া কি হ'ব আমি কেনেকৈ ঘৰলৈ যাম আৰু আমি যদি যাব নোৱাৰোঁ ৰাতি যদি জীৱ জন্তু ওলাই কি হ'ব বুলি ভাবিবলৈ ধৰিলে তাৰপাছত চাওঁ আহাচোন তেনেতে অমলানৰ মাকে হাঁহি হাঁহি কবলৈ ধৰিলে জোঁৱাই চাবি পাত দেখোন তোমাৰ পেটীতে ওলমি আছে সকলোৰে মুখত এইবাৰ হাঁহি বিৰিঙিল এইবাৰ চালকৰ আসনত অমলানৰ দেউতাক বহিল তাৰ পাছতে কি হল অমলানৰ মাকে হাঁহি হাঁহি কলে জোঁৱাই তোমাৰ দেখোন পেটীতে চাবি পাত লাগি আছে বুলি কোৱাৰ লগে লগে সকলোৱে হাঁহিলে আৰু হাঁহি ফূৰ্তি কৰি কি হল গাড়ীত বহিলে আৰু অমলানৰ দেউতাকেও গাড়ীখন চলাবলৈ সাজু হল তাৰ পাছত চাওঁ আহাচোন কিনো আছে গধূলি ন হওঁতে তেওঁলোক ঘৰ পালেহি অমলানে তালিকাখন উলিয়াই ললে বনভোজলৈ নিয়া বস্তুবোৰ ঘূৰি আহিল নে নাই এপদ এপদকৈ সি মিলাই চালে কিন্তু পুতলাটো নেদেখিহে তাই কন্দনা মোৱা হল অমলানে গাড়ীৰ ভিতৰৰ পৰা চেপেটা খাই থকা পুতলাটো উলিয়াই ঢেক ঢেককৈ হাঁহিবলৈ ধৰিলে আৰু তাৰ পাছত সকলোৱে যেতিয়া ঘৰ পালেহি আৰু অমলানে কি কৰিলে যিসমূহ বস্তু বনভোজলৈ নিছিলে সেই বস্তুসমূহ ঘূৰি আহিছে নাই তাৰ তালিকাখন মিলাই চালে আৰু তেনেতে দেখিলে যে শান্তাৰ পুতলাটো নাই আৰু শান্তাই কান্দিবলৈ ধৰিছিলে আৰু তেতিয়াই অমলানে গাড়ীৰ তলত চেপেটা হৈ থকা মানে বস্তুবোৰ তাৰ ওপৰতে আছিল সেইকাৰণে পুতলাটো চেপেটা হৈ আছিল আৰু সেইটো গাড়ীৰ ভিতৰৰ পৰা উলিয়াই হাঁহিবলৈ ধৰিলে তাৰ পাছত চাওঁ আহাচোন সেইদিনা ৰাতি শান্তা আইতাহঁতৰ ঘৰতেই থাকিল পাছদিনা পুৱা তাই ককাক আইতাক মোমায়েক মামীয়েকক সেৱা জনাই ঘৰলৈ উভতি গল আৰু সেইদিনা কি কৰিলে শান্তাহঁত অমলানহঁতৰ ঘৰতে থাকিল আৰু পাছদিনা পুৱা শুই উঠিয়েই কি কৰিলে ককাক আইতাক মোমায়েক মামীয়েকক সেৱা জনাই শান্তাক ঘৰলৈ উভতি গল এইয়া ছবিখন দেখিছানে শান্তাই ককাক আইতাকক সেৱা জনাই আছে তোমালোকে নিশ্চয় এই কাহিনীটো এই বনভোজলৈ এদিন পাঠ দি বুজি পালা নহয়নে এতিয়া আমি তাৰে কিছুমান প্ৰশ্ন চাওঁ আহা এক নম্বৰ কোনে পেলনীয়া বস্তুবোৰ এঠাইত গোটাই জ্বলাই দিবলৈ ললে কোনে বাৰু অমলান নে শান্তাই অমলানে গতিকে কত শুদ্ধ চিন্ধিম ক নম্বৰত তাৰ পাছত চাওঁ আহাচোন দুই নম্বৰ অমলানহতৰ গাড়ীৰ চাবি পাত কত ওলমি আছিল কত ওলমি আছিল বাৰু গছত নে পেটীত পেটীত নহয়নে গতিকে আমি কত শুদ্ধ চিন্ধিম সৎ মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ